গণতন্ত্ৰত ৰাইজেই ৰজা। নেতাৰ দম্ভালী বাঢ়িলে ঈশ্বৰেও লগ দিয়ে খাতি খোৱা শ্ৰমিকৰ। সাতবাৰৰ বিধায়কৰ দৰ্প চূৰ্ণ কৰিবলৈ এইবাৰ যুঁজত নামিল খোদ ঈশ্বৰ। এইজনেই হে ঈশ্বৰ, ঈশ্বৰ চাহু, এজন সাধাৰণ শ্ৰমিক। মৰ্তৰ এই সাধাৰণ ঈশ্বৰক সংগ দিবলৈ খোদ যেন নামি আহিল ত্ৰিভুৱনৰ ঈশ্বৰ। এই শ্ৰমিকৰ হাতত পৰাজিত হ'ল সাতবাৰৰ বিধায়ক ৰবীন্দ্ৰ জুমে। এই নিৰ্বাচনী প্ৰেক্ষাপট ছত্তীশগড়ৰ। হাতত মৃত পুত্ৰৰ এখন ফটো লৈ থকা এই ব্যক্তিগৰাকী হৈছে বৰ্তমানৰ ছত্তীশগড়ৰ বেনতাৰা জিলাৰ সাজা সমষ্টিৰ বিধায়ক ঈশ্বৰ চাহু। বিগত বছৰৰ এপ্ৰিল মাহত হোৱা ভয়ানক সাম্প্ৰদায়িক সংঘৰ্ষত ঈশ্বৰ চাহুৱে হেৰুৱাইছিল পুত্ৰ ভুৱনেশ্বৰ চাহু। हमारे भाई ईश्वर साहू एक प्रत्याशी नहीं है, ईश्वर साहू प्रतीक है न्याय की लड़ाई का। मैं तो धन्यवाद देना चाहता हूं साहू जी को, इतनी गरीबी में भी उन्होंने कहा मुझे तेरा रुपया और नौकरी नहीं चाहिए, मेरे बेटे का न्याय। পুত্ৰক হেৰুৱাই পেলোৱাৰ পিছত ভাগি নপৰি ঈশ্বৰে লৈছিল কঠোৰ সংকল্প। পুত্ৰ হত্যাৰ ন্যায় গণতান্ত্ৰিকভাৱে সাব্যস্ত কৰিবলৈ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল ঈশ্বৰ। ইয়াৰ পিছতেই জনতা জনাৰ্দন নিৰ্বাচনৰ ফলাফলৰ সময়ত থিয় হ'ল ঈশ্বৰৰ পক্ষত। এই জয় জনতাৰ জয় বুলি মন্তব্য কৰিলে নৱনিৰ্বাচিত বিধায়ক ঈশ্বৰ চাহুৱে। ঈশ্বৰে পৰাভূত কৰাৰ পূৰ্বলৈকে ৰবীন্দ্ৰ জুমে আছিল একেৰাহে সাতবাৰৰ বিধায়ক। সমষ্টিটোত এক প্ৰকাৰৰ খোপনি নিগাজি কৰি ৰাখিছিল ৰবীন্দ্ৰ জুমে। 1990 চনৰ পৰা 2018 চনলৈ সাজা বিধানসভা সমষ্টিত চলিছিল জুমেৰ ৰাজত্ব। কিন্তু সেই মুহূৰ্তত 5,000ৰো অধিক ভোটৰ ব্যৱধানত ঈশ্বৰে ৰবীন্দ্ৰ হৰুৱাই উফৰালে ৰবীন্দ্ৰৰ দুৰ্গ। প্ৰমাণ কৰিলে গণতন্ত্ৰত জনতাই সৰ্বশ্ৰেষ্ঠ শক্তি। News Desk, News18 Assam North East. গণতন্ত্ৰত ৰাইজেই ৰজা। নেতাৰ দম্ভালী বাঢ়িলে ঈশ্বৰেও লগ দিয়ে খাতি খোৱা শ্ৰমিকৰ। সাতবাৰৰ বিধায়কৰ দৰ্প চূৰ্ণ কৰিবলৈ এইবাৰ যুঁজত নামিল খোদ ঈশ্বৰ। এইজনেই হে ঈশ্বৰ, ঈশ্বৰ চাহু, এজন সাধাৰণ শ্ৰমিক। মৰ্তৰ এই সাধাৰণ ঈশ্বৰক সংগ দিবলৈ খোদ যেন নামি আহিল ত্ৰিভুৱনৰ ঈশ্বৰ। এই শ্ৰমিকৰ হাতত পৰাজিত হ'ল সাতবাৰৰ বিধায়ক ৰবীন্দ্ৰ জুমে। এই নিৰ্বাচনী প্ৰেক্ষাপট ছত্তীশগড়ৰ। হাতত মৃত পুত্ৰৰ এখন ফটো লৈ থকা এই ব্যক্তিগৰাকী হৈছে বৰ্তমানৰ ছত্তীশগড়ৰ বেনতাৰা জিলাৰ সাজা সমষ্টিৰ বিধায়ক ঈশ্বৰ চাহু। বিগত বছৰৰ এপ্ৰিল মাহত হোৱা ভয়ানক সাম্প্ৰদায়িক সংঘৰ্ষত ঈশ্বৰ চাহুৱে হেৰুৱাইছিল পুত্ৰ ভুৱনেশ্বৰ চাহু। আমাৰে ভাই ঈশ্বৰ চাহু এক প্ৰত্যাশী নাই হে, ঈশ্বৰ চাহু প্ৰতীক হে ন্যায় কি লড়াই কা। মই তো ধন্যবাদ দেনা চাহতা হু চাহু জি কো, ইতনি গরিবি মে ভি উন্হোনে কাহা मुझे तेरा रुपया और नौकरी नहीं चाहिए, मेरे बेटे का न्याय। পুত্ৰক হেৰুৱাই পেলোৱাৰ পিছত ভাগি নপৰি ঈশ্বৰে লৈছিল কঠোৰ সংকল্প। পুত্ৰ হত্যাৰ ন্যায় গণতান্ত্ৰিকভাৱে সাব্যস্ত কৰিবলৈ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল ঈশ্বৰ। ইয়াৰ পিছতেই জনতা জনাৰ্দন নিৰ্বাচনৰ ফলাফলৰ সময়ত থিয় হ'ল ঈশ্বৰৰ পক্ষত। এই জয় জনতাৰ জয় বুলি মন্তব্য কৰিলে নৱনিৰ্বাচিত বিধায়ক ঈশ্বৰ চাহুৱে। ঈশ্বৰে পৰাভূত কৰাৰ পূৰ্বলৈকে ৰবীন্দ্ৰ জুমে আছিল একেৰাহে সাতবাৰৰ বিধায়ক। সমষ্টিটোত এক প্ৰকাৰৰ খোপনি নিগাজি কৰি ৰাখিছিল ৰবীন্দ্ৰ জুমে। 1990 চনৰ পৰা 2018 চনলৈ সাজা বিধানসভা সমষ্টিত চলিছিল জুমেৰ ৰাজত্ব। কিন্তু সেই মুহূৰ্তত 5,000ৰো অধিক ভোটৰ ব্যৱধানত ঈশ্বৰে ৰবীন্দ্ৰক হৰুৱাই উফৰালে ৰবীন্দ্ৰৰ দুৰ্গ। প্ৰমাণ কৰিলে গণতন্ত্ৰত জনতাই সৰ্বশ্ৰেষ্ঠ শক্তি। News Desk, News18 Assam North Eastত।